নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আপোনালোকক পুনৰবাৰ টিচিং চেনেলটোলৈ স্বাগতম জনাইছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল অতি গুৰুত্বপূৰ্ণ কিছুমান খবৰ লৈ আহিছোঁ আপোনালোকৰ কাৰণে আপোনালোকে গোটেইকেইটা খবৰ ধুনীয়াকৈ জনাবলৈ যত্ন কৰিব মৰমৰ ছাত্ৰ ছাত্ৰীসকল লকডাউনৰ বাবে স্কুল কলেজবিলাক বন্ধ আছিল আৰু অৱশেষত অক্টোবৰৰ পৰা আমাৰ অসমৰ স্কুল কলেজবিলাক খোলাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে আমাৰ অসম চৰকাৰে কিন্তু ইয়াৰ ভিতৰত আকৌ নতুন শিক্ষাৰ এটা নীতি আমাৰ এইটো বছৰত আহিছে যিটো নীতি আমি যদি অৱলম্বন কৰোঁ তেনেহ'লে আমাৰ বহুতে অসুবিধা হ'ব আৰু সেইটো নীতি কি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে গম পাব তাৰ লগতে আমাৰ দুহেজাৰ একৈছ বৰ্ষৰ যিটো মিক্স মেট্ৰিক পৰীক্ষাটো হ'ব কিন্তু দুহেজাৰ বাইছ বৰ্ষত সিহঁতৰ মেট্ৰিক পৰীক্ষা নহয় যিহঁতে এবাৰ নৱম শ্ৰেণীত পঢ়ি আছে সিহঁতে মেট্ৰিক পৰীক্ষা দিব নোৱাৰে হয় মৰমৰ ছাত্ৰ ছাত্ৰী এনেকুৱা ধৰণৰ আৰু বহুতো গুৰুত্বপূৰ্ণ খবৰ আছে আজি এই ভিডিঅ'টো জানিবলৈ যত্ন কৰিব আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত এটা সৰু ৰিকুৱেষ্ট যদি আপুনি মোৰ চেনেলটোত নতুনকৈ আহিছে অৰ্থাৎ প্ৰথমবাৰ আহিছে আমাৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব তাৰ লগতে ভিডিঅ'টোত এটা লাইক দিবলৈ নেপাহৰিব তেনেহ'লে বলক আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ' লেটছ গেট ষ্টাৰ্টেড ত' ছাত্ৰ ছাত্ৰীসকল আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক মই সম্পূৰ্ণ খবৰ ষ্টেপ বাই ষ্টেপ দিবলৈ যত্ন কৰিছোঁ ইয়াতে কি লিখা আছে শিক্ষকসকল সাজু হওক দেওবাৰেও যাব লাগিব বিদ্যালয়লৈ হয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল আপোনালোকে গম পায় যে আমাৰ লকডাউনৰ ফলত গোটেই অসমৰ স্কুল কলেজবিলাক বন্ধ আছিলে আৰু বন্ধ থকাৰ ফলত আমাৰ ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজবিলাকত যাব পৰা নাই নিজৰ চিলেবাছটো আগুৱাই লৈ যাব পৰা নাই আৰু ইতিমধ্যে অসম চৰকাৰৰ পৰা চেবাৰ পৰা এটা বিশেষ ঘোষণা আহিছে যে আমাৰ দহমান শ্ৰেণী আৰু নৱমান শ্ৰেণীৰ ত্ৰিছ শতাংশকে সিহঁতে চিলেবাছটো কমাই দিয়া হৈছে তাৰ ইতিমধ্যে পি ডি এফ ফাইলো আহিছে নতুন চিলেবাছৰ আপোনালোকে যদি বিচাৰিছে তেনেহ'লে এই ভিডিঅ'টোৰ আই কাৰ্ডত এটা ভিডিঅ' পাব আই বটনত এটা ভিডিঅ' পাব যি ভিডিঅ'টো আপোনালোকৰ নতুন চিলেবাছ দিয়া হৈছে আপোনালোকৰ কি কি পৰিৱৰ্তন হ'ল কি কি পৰিৱৰ্তন নহ'ল সেইটো ভিডিঅ' আপোনালোকে চাই ল'ব পাৰে তো ছাত্ৰ ছাত্ৰীসকল নতুন চিলেবাছ দিয়াৰ পিছতো ত্ৰিছ শতাংশ কাঠ কৰাৰ পিছতো আমাৰ শিক্ষাবৰ্ষটো মিলাব পৰা নাই আৰু তাৰ কাৰণে দেওবাৰেও যাব শিক্ষক তথা ছাত্ৰ ছাত্ৰীসকলে স্কুলত কিহৰ কাৰণে আমি ইয়াতে জানিবলৈ যত্ন কৰিম কৰোণাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি যোৱা ছমাহ ধৰি বন্ধ হৈ আছে ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ এতিয়াও অব্যাহত আছে কৰোণাৰ ভয়াৱহ সংক্ৰমণ কৰোণাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি যোৱা ছমাহ ধৰি বন্ধ হৈ আছে ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ অনলাইনৰ জৰিয়তে শিক্ষকে পাঠদান কৰিছে যদিও অধিকাংশ ছাত্ৰ ছাত্ৰী ৰাজ্যত শনিবাৰৰ পৰা আৰম্ভ হ'ল আনলক ফ'ৰ এতিয়া কিছুদিন পিছতে ৰাজ্যৰ বন্ধ হৈ থকা শিক্ষানুষ্ঠানসমূহ খোলা হ'ব বুলি স্পষ্ট ইংগিত দিয়া হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কিন্তু বিগত ছমাহে পাঠদান বন্ধ থকাৰ বাবে যথেষ্ট লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে শিক্ষাৰ্থীসকল এতিয়া সেই লোকচানৰ পৰা শিক্ষাৰ্থীক উদ্ধাৰ কৰিবৰ বাবে চেষ্টা কৰিছে শিক্ষা বিভাগে ফলত বিদ্যালয় খোলাৰ লগে লগে শনিবাৰ আৰু দেওবাৰেও পাঠদান কৰিব লাগিব শিক্ষকসকলে শনিবাৰে ঊনষাঠি সংখ্যক শিক্ষক দিৱসৰ দিনা এই ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত মন্ত্ৰীজনে কয় যে লকডাউনত ছাত্ৰ ছাত্ৰীৰ ক্ষতি হোৱা সময়বোৰ ঘূৰাই দিবৰ বাবে শিক্ষক শিক্ষয়িত্ৰীসকলে শনিবাৰ আৰু দেওবাৰে অভিৰামভাৱে আহিব লাগিব বিদ্যালয় অথবা মহাবিদ্যালয়লৈ হয়তো বছৰটোৰ পাঠ্যক্ৰম শেষ নোহোৱা পৰ্যন্ত প্ৰতিটো শনিবাৰ আৰু দেওবাৰেও বিদ্যালয়লৈ আহিবলগীয়া হ'ব পাৰে শিক্ষকসকল তো ছাত্ৰ ছাত্ৰীসকল আপোনালোকে গম পায় যে আমাৰ যিটো চিলেবাছটো কমপ্লিট কৰাৰ কাৰণেই শনিবাৰ আৰু দেওবাৰ দুয়োটা দিনে সম্পূৰ্ণ ক্লাছ হ'ব আপোনালোকৰ সাপ্তাহিক বন্ধ নাপায় আপোনালোকে হাফ নাপায় সম্পূৰ্ণকৈ ট'টেলি এটা সপ্তাহৰ ভিতৰত ফুল ক্লাছবিলাক হৈ থাকিব আৰু আপোনালোকৰ ছেলেবাছটো কমপ্লিট কৰাব তো ছাত্ৰ ছাত্ৰীসকল মই নাজানো এইবিলাক কৰি কিমানখিনি লাভৱান হ'ব তথাপিও যিখিনি লাভৱান হয় আমাৰ চিলেবাছটো অন্ততঃ অলপ কমিব ছাত্ৰ ছাত্ৰীসকল আপোনালোকে এনেই ক্লাছ কৰিব পৰা নাই আপোনালোকে মনোযোগ দি পঢ়িব লাগে আৰু ৰিজাল্ট কৰিব লাগে কাৰণ আপোনালোকৰ হাতত বেছি এটা সময় নাই তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ লগতে আৰু কিছুমান অতি গুৰুত্বপূৰ্ণ খবৰ আনিছোঁ যিকেইটা আপোনালোকে সম্পূৰ্ণকৈ চাই থাকক ছাত্ৰ ছাত্ৰীসকল এইখিনি যদি চাইছে সম্পূৰ্ণকৈ চাই যাওক আপোনালোকে খবৰখিনি জনাতো বহুতে দৰকাৰ ছাত্ৰ ছাত্ৰীসকল ইয়াতে লিখা আছে কি যে আমাৰ শিক্ষানীতিৰ ওপৰত কথা কেইটা গৈছে দুহেজাৰ বিশ চনত এটা নতুন শিক্ষানীতি আহিছে আপোনালোকে জানে আমাৰ গোটেই শিক্ষানীতিটো পৰিৱৰ্তন কৰা হ'ব আৰু সেই নতুন শিক্ষানীতিক লৈ কিছুমান বিশেষ ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সিহঁতে বহুতকেইটা সদস্য একলগ হৈ কিবা এটা পৰামৰ্শ কৰিছে যি পৰামৰ্শ আপোনালোকৰ আগত মই প্ৰকাশ কৰিম তো ইয়াতে লিখিছে শিক্ষক দিৱসৰ দিনাই অসমত আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছৰ কাম নতুন শিক্ষানীতিটো আহিছে এতিয়ালৈকে বলৱৎ হোৱা নাই আপোনালোকে জানে আৰু ইতিমধ্যে এই যোৱা পাঁচ ছেপ্টেম্বৰৰ ভিতৰতে এইটো বলবৎ হৈ গৈছে আৰু তাৰ কামবিলাকো আৰম্ভ হৈছে কোনবিলাক কাম আৰম্ভ কৰিছে মই আপোনালোকক পঢ়াই শুনাবলৈ যত্ন কৰিছোঁ ইয়াৰ পৰা আপোনালোকৰ কোনো অসুবিধা হ'ব পাৰে নেকি চাই থাকক ছাত্ৰ ছাত্ৰীসকল শিক্ষক দিৱসৰ দিনাই ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছৰ কাম আৰম্ভ কৰে অসম চৰকাৰে শিক্ষক দিৱসৰ দিনা ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছৰ কাম আৰম্ভ কৰে অসম চৰকাৰে নতুন শিক্ষানীতিক লৈ গঠিত উচ্চ পৰ্যায়ৰ কমিটীৰ প্ৰথমখন বৈঠক শনিবাৰে অনুষ্ঠিত হয় গুৱাহাটীৰ প্ৰশাসনীয় পদতাকাৰী মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত বৈঠকৰ অসমত অসমৰ শিক্ষামন্ত্ৰীৰ পৰামৰ্শদাতা বাসত্তৰ এজনীয়া কমিটীৰ সদস্য সদস্যাসকলে উপস্থিত থাকে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে অনুষ্ঠানত ৰাজ্যসভাৰ সাংসদ বিশ্বজিত দৈমাৰী আৰু শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তীয়ে অংশগ্ৰহণ কৰে ছাত্ৰ ছাত্ৰীসকল সম্পূৰ্ণকৈ আপোনালোকে ভিডিঅ'টো চাই থাকক এই ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে অসমৰ শিক্ষা ব্যৱস্থাৰ উন্নতি সাধিব বুলি মত পোষণ কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে সকলো স্তৰৰ শিক্ষাক মৰ্যাদা প্ৰদান কৰাৰ লগতে আশাৰ সঞ্চাৰ কঢ়িয়াই আনিছে বুলি কয় হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ সকলোৱে এই ৰাষ্ট্ৰীয় শিক্ষানীতিক আদৰি লৈছে বুলিও কয় শিক্ষামন্ত্ৰীগৰাকীয়ে ছাত্ৰ ছাত্ৰীসকল আপোনালোকৰ কাৰণে এইটো এটা ভাল অপৰচুনিটি যিসকল ছাত্ৰ ছাত্ৰী এতিয়া ক্লাছ এইট নাইন টেন এইট নাইনত পঢ়ি আছে কাৰণ দুহেজাৰ বিছৰ আপোনালোকৰতো মেট্ৰিক পৰীক্ষাটো দিবই লাগিব কিন্তু দুহেজাৰ বাইছত যিসকল পৰীক্ষা দিব অৰ্থাৎ এইবাৰ যিহেতু ক্লাছ এইট নাইনত পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে এটা ভাল অপৰচুনিটি যি সিহঁতে যদি নাইন পাছ কৰি বাদ দিয়ে নাইনৰ এটা চাৰ্টিফিক সেইটো চাৰ্টিফিকেটৰ এটা মূল্য থাকিব ক্লাছ টেন টেনত যাব টেনত এটা চাৰ্টিফিকেট পাব এইটো এটা এক্সট্ৰা এটা মৰ্যাদা পাব তো আপুনি ষ্টেপ বাই ষ্টেপ আপুনি ক্লাছ নাইনলৈকে পঢ়ি বাদ দিলে সেইবুলি আপুনি চৰকাৰী কোনো এটা দপ্তৰত নাম লগাব নোৱাৰে বা চৰকাৰী কোনো এটা দপ্তৰত যোগদান কৰিব নোৱাৰে সেইটো নহয় আমাৰ সকলো ক্লাছৰে এটা এটা মৰ্যাদা প্ৰদান কৰা হ'ব আৰু সেইবিলাক চাৰ্টিফিকেট অৰিজিনেল চাৰ্টিফিকেট হ'ব সেইকেইটা চাৰ্টিফিকেটৰ মানে ভেলু থাকিব সেইবিলাক চাৰ্টিফিকেটে আপুনি বিভিন্ন ধৰণৰ চৰকাৰী কামত বা বিভিন্ন ধৰণৰ আপোনাৰ কামবিলাকত খটাব পাৰে ছাত্ৰ ছাত্ৰী ত' এইটো আমাৰ যিটো নীতিটো নীতিটো আমাৰ কাৰণে বহুত ভাল লাগিছে আৰু ছাত্ৰ ছাত্ৰীসকলৰো বহুত ভাল লাগিব কাৰণ এনেকুৱা ধৰণৰ শিক্ষানীতি আমাৰ বহুত দিন মূৰত আহিলে তো এই নতুন শিক্ষানীতিটোক সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকল ত' নতুন শিক্ষানীতিটো আপোনালোকৰ কাৰণেও বহুতেই ইম্পৰ্টেণ্ট তাৰপিছত আৰু এটা কথা শুনি মোৰ বহুতেই বেয়া লাগিছে ক্লাছ ফাইভলৈকে ইংৰাজী নচলে তো ক্লাছ ফাইভলৈকে এনেই আমাৰ অসমৰ ছাত্ৰ ছাত্ৰীসকলে ইংৰাজীত বহুত কেঁচা আমি অসমৰ পৰা বেলেগ এটা কাণ্ট্ৰি বা বেলেগ এটা অসমৰ পৰা বেলেগ এটা ৰাজ্যত গ'লেই অৰ্থাৎ আমি ইয়াৰ পৰা যদি দিল্লী যাওঁ তাত যদি আমি ইংৰাজী ক'ব নোৱাৰোঁ তাত গ'লে আমাৰ নিচিনা মানুহ ইংৰাজীত কওঁ যে ভয় পায় তো ছাত্ৰ ছাত্ৰীসকল তাৰপিছত যদি আকৌ ফাইভলৈকে ইংৰাজীটো যদি নাৰাখে তেনেহ'লে কেনেকুৱা ধৰণৰ শিক্ষানীতি সেইটো মই বুজি নাপালোঁ শিক্ষানীতিটো ইমান ভাল হ'লেও এইটো যিটো আমাৰ মানে পলিচি ফাইভলৈকে যে ইংৰাজী নাথাকে সেইটো মোৰ বহুতে বেয়া লাগিছে ছাত্ৰ ছাত্ৰীসকল আমাৰ অসমৰ ছাত্ৰ ছাত্ৰীসকল ইংৰাজীত তেনেহ'লে বহুতে বেয়া হৈ যাব তো আপোনালোকে ইংৰাজী উঠাই দিয়া দিব লাগে নে নেলাগে আপোনালোকে ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব আৰু এইটো সিদ্ধান্ত কিমানখিনি ভাল হৈছে সেইটো আমাৰ ভিডিঅ'টোৰ কমেণ্টত জনাব বনাবলৈ যত্ন কৰিব ত' ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'ত এইখিনি সময় আছিল এইখিনিতে মই সমাপ্ত কৰিছোঁ পুনৰ এক নতুন ভিডিঅ'ত লগ পাম তেতিয়ালৈকে ঘৰতে থাকক সুস্থ থাকক